কিছুদিনের আগতে ৰাজ্যিক সভাপতি দিলীপ শকিয়া ডাঙরিয়ায় কৈছিল যে কংগ্রেস মানে দুর্নীতি এতিয়া আমি কম বিজেপি মানে হৈছে এটা সুরর দল বিজেপি মানেই হৈছে গরু চুর বিজেপি মানেই হৈছে মাটি চুর আর এতিয়া বিজেপি মানেই হৈছে ভোট সুর বিজেপি মানেই সিন্ডিকেট বিজেপি মানেই হৈছে দুর্নীতি বিজেপি মানেই হৈছে উচ্ছেদ বিজেপি মানে অসম মাতৃক বহিৰাগত হাতত গতাই দিয়া এটা দল আজি ৰাহুল গান্ধী ডাঙৰীয়াই যিহেতু এইখন চৰকাৰে বিজেপি চৰকাৰে ভোট চোৰ কৰি শাসনত অধিষ্ঠিত হয় আৰু এই ভোট চৰ প্ৰক্ৰিয়াৰ সন্দৰ্ভত আজি ৰাহুল গান্ধী ডাঙৰীয়াই সংবাদ মাধ্যমৰ আগত তথ্য সহকাৰে প্ৰমাণ দাঙি ধৰে এই সন্দৰ্ভত মই ক'ম কিন্তু তাৰ আগতে আমি সকলোৱে জনাটো দৰকাৰ যে ইলেকশ্যন মানে কি ভোট কোনে দিয়ে ভোট কেনেকৈ হয় গণতন্ত্ৰ মানে কি প্ৰথম কথা গণতন্ত্ৰ মানে হৈছে য'ত জনতাৰ মত চলে তাৰপিছত আহিলে ভোট কেনেকৈ হয় ভোট দিয়া হয় গোপনীয়তাৰে এজন এজনকৈ আৰ বেৰৰ মাজত কোনেও নেদেখাকৈ ভোট কোনে দিয়ে প্ৰাপ্তবয়স্ক ভাৰতীয় নাগৰিকসকল আৰু উঠি অহা প্ৰজন্মসকলে ভোট দিয়ে তাৰপিছত আহিলে ইলেকশ্যন মানে কি এই উপৰোক্ত পদ্ধতিটোক চমুকৈ যদি কবলৈ যাওঁ ইলেকশ্যন বুলি কোৱা হয় এতিয়া ধানটোৱে প্ৰতি কণটো আৰু মানুহটোৱে প্ৰতি মনটো বুলিয়ে ক'ব লাগিব কাৰণ আঙুলিৰ যোনে টিপাটো দিয়ে তেওঁহে আভাস তেওঁ সম্পূৰ্ণ ডাঠিও ক'ব নোৱাৰিব আভাস এটা দিব পাৰিব যে এইবাৰ কোন প্ৰাৰ্থীজন আগবাঢ়ি আছে বা কোনটো দল আগবাঢ়ি আছে আৰু সমান্তৰালকৈ যদি সামাজিকভাৱে ছাৰ্ভে কৰা হয় ৰাইজৰ লগত কথোপকথন কৰা হয় তেতিয়াও এটা আভাস এটা দিব পাৰি যে এইবাৰ কোনটো দল আগবাঢ়িব বা কোনে জয়লাভ কৰিব পাৰে কিন্তু বুকু ডাঠি পেলাই কোনেও ক'ব নোৱাৰে যে কোনে জয়লাভ কৰিব কোনে কিমানখন আসন পাব কিমান ভোট লাভ কৰিব মই এই কথাখিনি এইকাৰণেই কৈছোঁ কাৰণ অসমত মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰে ইলেকশ্যন যেতিয়া হয় তেতিয়া তেওঁ ৰিজাল্ট দিয়া দুদিনৰ আগত কয় যে আমি আমুক ঠাইত ইমান কেইখন আসন পাম আমি তামুকত ইমান কেইখন আসন পাম আমি ইমান সংখ্যক ভোট লাভ কৰি পেলাই জয়লাভ কৰিম এতিয়া এইবিলাক কথা আমি সন্দেহ নহয় প্ৰমাণ হৈ গৈছে যে তেওঁলোকে ভোট চুৰ কৰাত বিজেপি দলটোৱে ভোট চুৰ কৰাত তেওঁলোক পাকৈত আজি যিহেতু মই কৈছোৱেই লোকসভা বিৰোধী দলৰ দলপতি তথা জননেতা ৰাহুল গান্ধী ডাঙৰে হাৰিয়ানাৰ বিগত বিধানসভা নিৰ্বাচনত হোৱা ভোট চুৰী সম্পৰ্কত এক প্ৰকাৰে কব লাগিব হাইড্ৰজেন বোম ৰাইজৰ আগত এৰি দিলে ইলেকশন কমিশন বর্তমান অফ ইন্ডিয়া বি ই সি আই হল অর্থাৎ বিজেপি ইনস্টিটিউট এটা ইলেকশন কমিশন অফ ইন্ডিয়া ইলেকশন কমিশন অফ ইন্ডিয়া হয়ে থাকা নাই এটা বিজেপি ইলেকশন ইনস্টিটিউট হল কারণ বিজেপি মতে ইলেকশন কমিশনে উঠা বহা করে বিোধীর কথা নুশুনে দেশৰ জনতাৰ কথা নুশুনে কেৱল বিজেপিৰ কথা মতে তেওঁলোকে উঠা বহা কঢ়ে তাৰ প্ৰমাণ আমি ইতিমধ্যে দেখা পাইছো আজি যদি চাবলৈ যায় ৰাহুল গান্ধী ডাঙৰীয়াই তেওঁ উল্লেখ কৰিছে যে ব্ৰাজিলৰ এগৰাকী মহিলা মেথিউ ফেৰেই তেখেতে দহটা ভোট কেন্দ্ৰত বাইশ বাৰ ভোট দিছে দহটা ভোট কেন্দ্ৰত তেখেতে বাইশ বাৰ ভোট দিছে ভাবক এইখন চৰকাৰে কেনেদৰে ভুৱা ভোটাৰ্চ তৈয়াৰী কৰি পেলাই শাসনত অধিষ্ঠিত হয় হাৰিয়ানাত মুঠ ভোটাৰ দুই কোটি এঘাৰ লাখ পঞ্চল্লিছ হাজাৰ যোৱা বিধানসভাত যদি চাই নিৰ্বাচনত পঁচিছ লাখ একচল্লিছ হাজাৰ এশ চৌৰাল্লিছটা ভোট চুৰি কৰিছে বিজেপিয়ে অৰ্থাৎ প্ৰতি আঠটা ভোটৰ বিপৰীতে এটা ভোট চুৰি কৰে বিজেপিয়ে ইয়াৰ ভিতৰত পাঁচ লাখ একৈশ হাজাৰ ছশ ঊনৈশটা ডুপ্লিকেট ভোটাৰ ভুৱা ভোটযুক্ত ভুৱা যাৰ ফটো আছে ভুৱা ফটো লগাই পেলাই তিৰান্নব্বৈ হাজাৰ একৈশ হাজাৰ ছশ ঊনৈশটা ডুপ্লিকেট ভোটাৰ ভুৱা ফটোযুক্ত ভোটাৰ হৈছে তিৰান্নব্বৈ হাজাৰ এশ ছয়সত্তৰটা ভোটাৰ আৰু ঊনৈশ লাখ ছাব্বিছ হাজাৰ তিনিশ একাৱন্নটা হৈছে ৱাল্ক ভোটাৰ দুহেজাৰ চৌবিছৰ লোকসভা ভোটদান কৰা প্ৰায় তিনি লাখ পঞ্চাছ হাজাৰ ভোট কৰ্তন কৰা হৈছে ভোটাৰ তালিকাৰ পৰা শুনিলে আচৰিত লাগে এইখন চৰকাৰ কিমান তলত নামিব পাৰে তাৰোপৰি আজি যিহেতু আমাৰ ৰাহুল গান্ধী ডাঙৰ বিস্তৃতভাৱে সংবাদ মাধ্যমৰ সকলো তথ্য দাঙি ধৰিছে মই এটা থুলমূল মোৰ বক্তব্য মই দিব বিচাৰিছো কিছুদিনৰ আগতে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ স্বামী পৰকলা প্ৰভাকৰ ডাঙৰীয়াই মন্তব্য কৰিছিলে সংবাদ মাধ্যমৰ আগত যে লোকসভা নিৰ্বাচনত ৰেগিং নহ'লে এন ডি এ দুশ তেৰখন আসন আৰু ইণ্ডিয়া মিত্ৰজোঁটে তিনিশ ষোল্লখন আসন লাভ কৰিলেহেতেন পুনৰবাৰ কৈছো বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ স্বামী পৰকলা প্ৰভাকৰ ডাঙৰীয়াই কৈছিলে সংবাদ মাধ্যমৰ আগত যে লোকসভা নিৰ্বাচনৰ ৰিগিং নহ'লে এন ডি এ দুশ তেৰখন আসন আৰু ইণ্ডিয়া মিত্ৰজোঁটে তিনিশ ষোল্লখন আসন লাভ কৰিলেহেঁতেন ভাবক এইখন চৰকাৰে কিমান তলত নামিব পাৰে এইখন চৰকাৰক বিজেপি মানে যে কৈছো যে এটা চোৰৰ দল হয় তেওঁলোকে নিজে প্ৰমাণিত কৰিছে আৰু বিজেপি মানে হৈছে এটা মিছলীয়া দল কাৰণ এইখন চৰকাৰে মিছা আৰু চোৰ কৰাৰ বাহিৰে একো কৰিব পৰা নাই ৰাইজৰ বাবে কাৰণ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কথাই প্ৰতি মিছা কথা কয় চাবলৈ যদি যায় উদাহৰণস্বৰূপে তেওঁ কয় যে মোৰ মাতৃয়ে আনৰ ঘৰত বাচন ধোৱা কাম কৰিছিলে ঘৰ মোচা কাম কৰিছিলে সমান্তৰালকৈ সৰুতে বোলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেউতাকৰ লগত ভাৰতবৰ্ষৰ ৰেল মানচিত্ৰত নাম নোহোৱা ষ্টেচনটোত কেটলি লৈ চাহ বিকিছিল য'ত গ্ৰাহকো যোৱা নাছিল গ্ৰাহক নোযোৱা ভাৰতবৰ্ষৰ ৰে'ল মানচিত্ৰত নাম নোহোৱা ষ্টেচন এটাত কেটলীলৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই চাহ বিকিছিল ইউ এছ এ ভ্ৰমণৰ ফটোবোৰ সকলোৱে ইতিমধ্যে ছ'চিয়েল মিডিয়াত দেখিছে সমান্তৰালকৈ কিশোৰ আৰু যৌৱন অৱস্থাত চুট তাই পিন্ধি তেওঁ একদম আদ্যৱন্ত ঘৰৰ ল'ৰাৰ দৰে যি ফটো শ্বুট কৰিছিলে সেয়াও ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে তাৰোপৰি বিশ্বৰ কোনো বিশ্ববিদ্যালয়ত নথকা এটা বিষয় এণ্টায়' পলিটিকেল চাইন্সত তেওঁ এম এ পাছ কৰিছে সমান্তৰালকৈ যদি ভুল হোৱা নাই কানাড়া কানাড়া টিভিত তেওঁ এটা সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে মেকানিকেল ইঞ্জিনিয়াৰিং তেওঁ পাছ কৰিছিলে তাৰপিছত তেওঁ ত্ৰিশ পয়ত্ৰিশ চল্লিশ বছৰ তেওঁ ভিক্ষা খুজি খাইছিলে এইখন মই এইখিনি উদাহৰণ এইকাৰণে দিছোঁ কাৰণ এইখন চৰকাৰে মিছা আৰু চোৰৰ বাহিৰে চুৰ কৰাৰ বাহিৰে অন্য একো ৰাইজৰ বাবে একো কাম কৰা নাই এতিয়া প্ৰমাণ হৈ গ'ল পুনৰবাৰ প্ৰমাণ হৈ গ'ল যে এইখন চৰকাৰে ভোট চৰি কৰে আৰু ইলেকশ্যন কমিশ্যন যে এতিয়া যে বিজেপিৰ মতে উঠা বহা কৰে এইটো প্ৰমাণ হৈ গৈছে বিজেপি চৰকাৰখন তিনিটা কামত পাকৈত ই ডি চি বি আইত ব্যৱহাৰ কৰাত ঘোঁৰা বেচা কিনা কৰাত আৰু ইলেকশ্যন কমিশ্যনক সময়ে সময়ে ব্যৱহাৰ কৰাত বিজেপি চৰকাৰখন পাকৈত শেষত এটাই কম তৎ বদলদ তাজ বদলদ ভোট চৰকা ৰাজ বদলদ